Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে মিঠা পুৰি আৰু এই মিঠা পুৰি মই কেনেকৈ বনাও তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই ময়দা লৈছো, ময়দা এবাটি লৈছো আৰু ইফালে গুৰ লৈছো মই আধা বাটি আৰু ইয়াত লৈছো মই অকণমান নিমখ, খোৱা চৌদা, পানী আৰু ইয়াত লৈছো এয়া জালুকৰ পাউডাৰ। এতিয়া মই ময়দাৰ বেটাৰখিনি ৰেডি কৰি লম আৰু ময়দাত এতিয়া মই দিম নিমখ আৰু আধা চামুচ দিম মই চৌদা আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি লম। এই জালুকৰ পাউডাৰখিনি দি লম আৰু এইখিনি আকৌ ভালকৈ মই মিক্স কৰি লম আৰু ইয়াত দিম মই এতিয়া আধা চামুচ জিৰা আৰু এইখিনিও মই এতিয়া আকৌ ভালকৈ মিক্স কৰি লম। এতিয়া মই ইয়াত ৰিফাইন অইল দি লম। ৰিফাইন অইল মই 3 চামুচ মান দিম আৰু এইখিনি মই অলপমান ভালকৈ মিক্স কৰি লম। মই ময়দাখিনি ভালকৈ মঠি ললোঁ। এয়া দেখিছেনে বাৰু? আৰু এয়া মুঠি মাৰি দিলত এনেকৈ লাডু নিচিনা হৈ পৰিছে আৰু এতিয়া মই ইয়াত অলপ অলপ পানী দিম আৰু এই বেটাৰটো বনাই ল'ম। এয়া মোৰ বেটাৰটো ৰেডি হৈ গ'ল এয়া আৰু এইখিনি প্ৰায় মই 10 মিনিটৰ পৰা 15 মিনিট ৰেষ্ট কৰিবলৈ দিম। এতিয়া মই এই বেটাৰখিনি অকণমান হাতে ভালকৈ মঠি ল'ম, অকণমান সফট কৰি ল'ম। মই এতিয়া সৰু সৰুকৈ বল বনাই ল'ম। এয়া মই এতিয়া এটা এটা বল বেলি ল'ম। এয়া মই এনেকৈ ৰুটিটো বেলি ল'লোঁ আৰু এয়া চব ডাঠটো ইমানটো ডাঠ কৰিছোঁ, ইয়াতকৈ বেছি ডাঠ কৰিব নালাগে। আৰু মই লৈছোঁ এটা গ্লাছ আৰু এই গ্লাছেৰে মই এইখিনি কাটিং কৰি ল'ম। এতিয়া ৰুটিখিনি গিলাচেৰে কাটিং কৰি ল'লোঁ এয়া আৰু এতিয়া মই এইখিনি ভাজি ল'ম। গৰম হৈ গৈছে আৰু ইয়াত মই ৰুটিকেইখন দি দিছোঁ। ৰুটিকেইখন দেখিছে নহয়, ভাজি হৈ গৈছে, ৰঙচুৱা হৈ গৈছেগৈ আৰু এইখিনি মই এতিয়া কাঁহী এখনত কাঢ়ি থ'ম আৰু ঠিক এনেকৈ গোটেইকেইখন ৰুটিয়ে মই ভাজি ল'ম। এতিয়া মোৰ পুৰিখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই গুৰখিনি পগাই ল'ম। এয়া মই সেম কেৰাহীটোৱে লৈছোঁ আৰু ইয়াত মই এতিয়া দি দিম গুৰ। মোৰ এতিয়া গুৰখিনি পগাই হৈ গৈছে আৰু যিখিনি মই পুৰি বনাই থৈছিলোঁ এই পুৰিখিনি এতিয়া ইয়াত মই দি দিম আৰু এইখিনি মই গুৰৰ লগত ভালকৈ মিক্স কৰি দিম। মোৰ মিঠা পুৰি ৰেডি হৈ গ'ল আৰু এতিয়া মই এটা বাউলত কাঢ়ি ল'ম। এয়া মোৰ মিঠা পুৰি ৰেডি হৈ গ'ল আৰু আপোনালোকে আবেলি হওক ৰাতিপুৱা হওক চাহৰ লগত পৰিৱেশন কৰিব পাৰে।